নমস্কাৰ জিআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে নিযুক্তি দিব লগা ৪৫০০ শিক্ষক পদৰ সম্পৰ্কত। ৪৫০০ শিক্ষক পদৰ বাবে অনলাইন আৰম্ভ হ'ব ১৫ ফেব্ৰুৱাৰীৰ পৰা। এই পদসমূহৰ বাবে কি কি যোগ্যতা লাগিব, লগতে কেনেকৈ আবেদন কৰিব, সেই সম্পৰ্কে সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। গভৰ্ণমেণ্ট অফ আছাম, অফিচ অফ দ্য ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন আছাম, ৮ জানুৱাৰীত এই বিজ্ঞাপনটো প্ৰকাশ কৰা হৈছে। আপাৰ প্ৰাইমেৰী লেভেলৰ বাবে আছে ১৬০০টা পদ। পদসমূহ এছিষ্টেণ্ট টিচাৰ, ছায়েন্স টিচাৰ আৰু হিন্দী টিচাৰ। এই পদসমূহৰ পে' বেণ্ড হ'ল 14,000ৰ পৰা 70,000ৰ ভিতৰত পে' হ'ব। ৰিজাৰ্ভেশ্যন ফৰ OBC, MOBC, ST, ST, PST, হিল, ওমেন, এক্স ছাৰ্ভিচমেন বা PWD এটচেট্ৰা এইসকলৰ বাবে বিভিন্ন ধৰণৰ ৰিজাৰ্ভেশ্যন থাকিব ডিষ্ট্ৰিক্ট ৱাইজ। কণ্ডিশ্যনছ অফ ৰিক্ৰুইটমেণ্ট। দ্য ডাইৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যন আছাম ৰিজাৰ্ভছ দ্য ৰাইট টু কেঞ্চেল অৰ পষ্টপ'ন দ্য recruitment at any state without assigning any reason thereof. A candidate who have passed the ATET বা CTET অৰ্থাৎ আছাম টেট বা চেণ্ট্ৰেল টেট, এই দুয়োটাৰ ভিতৰত যিকোনো এটা যদি পাছ হয় তেতিয়াহ'লে কেণ্ডিডেটে আপাৰ প্ৰাইমেৰী স্কুলৰ বাবে এপ্লাই কৰিব পাৰিব। আইডাৰ দ্য লেংগুৱেজ 1 or the language 2 of both Assam TET or C-TET, candidates shall match the medium of instruction of the school wherein the candidate wishes to apply. The merit list will be separate for each district and category. প্ৰতিটো ডিষ্ট্ৰিক্টৰ বাবে আৰু কেটেগৰী ৱাইজ মেৰিট লিষ্ট বেলেগে বেলেগে প্ৰকাশ হ'ব। A candidate must not be less than 18 years of age and not more than 40 years for unreserved category. এতিয়া জেনেৰেল যিবিলাক কেণ্ডিডেট আছে তেওঁলোকৰ বয়স 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব। আৰু এক্স ছাৰ্ভিচমেনৰ বাবে ইয়াত 42 years দিয়া হৈছে, 43 years দিয়া হৈছে OBC, MOBC বাবে, আৰু 45 years দিয়া হৈছে SC, ST, প্লেইন, ST হিলছৰ বাবে, আৰু 50 বছৰ দিয়া হৈছে পাৰ্চনছ উইথ ডিজেবিলিটি কেণ্ডিডেটৰ বাবে। No person having more than 2 living children on or after 1/1/2021 for a single on multiple partners shall be eligible for appointment as per Gov policy on small family norms. The guidelines contained in the notification number ABP 69 dated এইখিনি ইয়াত উল্লেখ আছে। তাৰমানে 2021 চনৰ 1 জানুৱাৰীৰ ভিতৰত যাৰ দুটাতকৈ বেছি সন্তান আছে সেইসকলে এপ্লাই কৰিব নোৱাৰিব। এলিজিবল কেণ্ডিডেট শ্বেল অনলাইন এপ্লাই অফিচিয়েল ৱেবছাইট অফ DEE Assam https://deeassam.gov.in এইটো ৱেবছাইটত তোমালোকে এপ্লাই কৰিব লাগিব। 15 ফেব্ৰুৱাৰীৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব আৰু লাষ্ট ডেট হ'ল 31 মাৰ্চ। No offline application will be accepted. অফলাইন এপ্লিকেশ্যন ইয়াত একচেপ্ট কৰা নহয়। A-TET বা C-TETৰ যিটো ৰোল নাম্বাৰ, সেই ৰোল নাম্বাৰ ইউজ কৰি পেলাই এজন কেণ্ডিডেটে এটা পোষ্টৰ বাবেহে কিন্তু আবেদন কৰিব পাৰিব। এছেঞ্চিয়েল কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চেছ হায়াৰ ছেকেণ্ডেৰী, ছিনিয়ৰ ছেকেণ্ডেৰী অৰ ইটছ ইকুইভেলেণ্ট। মাৰ্কিং বা ৱেটেজ ছিষ্টেমটো কেনেকুৱা হ'ব? 5% অফ মাৰ্ক ছিকিউৰ্ড ইন হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পৰা 5%। গ্ৰেজুৱেট ফৰ UGC ৰিকগনাইজ ইউনিভাৰ্চিটি, ইয়াতো 5% অফ ছিকিউৰ্ড ইন গ্ৰেজুৱেশ্যন এক্সামিনেশ্যনৰ পৰা 5% থাকিব। In case of candidate having major in any subject, the marks secured in major subject shall be taken into consideration. যদি মেজৰ ছাবজেক্ট থাকে সেই মেজৰ ছাবজেক্টৰ পৰাহে মাৰ্কছটো ইয়াত কনচিডাৰ কৰা হ'ব। নেক্সট, এলিমেণ্টেৰী এডুকেশ্যনৰ ওপৰত 2 বছৰীয়া ডিপ্ল'মা থাকিব লাগিব, নহ'লে বেচেলৰ অফ এলিমেণ্টেৰী এডুকেশ্যন হ'ব লাগিব। ইয়াৰ বাবে 5% মাৰ্কছ ছিকিউৰ্ড ইন ডিপ্ল'মা ইন এলিমেণ্টেৰী এডুকেশ্যন। DLEDৰ বাবে থাকিব 5% মাৰ্কছ। বেচেলৰ অফ এডুকেশ্যন, BEd, DEd স্পেচিয়েল এডুকেশ্যন সকলোৰে বাবে 5% ইয়াত মাৰ্কছ ৱেটেজ থাকিব। আপাৰ প্ৰাইমেৰী স্কুলৰ বাবে C-TETেই হওক বা A-TETেই হওক 80% মাৰ্কছ। নন এছেঞ্চিয়েল কি নহয় সেইটো তোমালোকে চোৱা। NCC চাৰ্টিফিকেট 5 মাৰ্কছ ফৰ C চাৰ্টিফিকেট, 3 মাৰ্কছ ফৰ B চাৰ্টিফিকেট। ইয়াত এছেঞ্চিয়েল নহয় কিন্তু থাকিলে মাৰ্কছ দিয়া হ'ব। যদি NCC চাৰ্টিফিকেট থাকে 5 মাৰ্কছ দিয়া হ'ব, যদি C চাৰ্টিফিকেট থাকে, আৰু B চাৰ্টিফিকেট থাকিলে 3 মাৰ্কছ দিয়া হ'ব। অৰ নেশ্যনেল লেভেলত কিবা এচিভমেণ্ট থাকে স্পৰ্টছৰ ক্ষেত্ৰত
5 marks for participation achievement in recognized fine arts and cultural activities representing state and national level or beyond corresponding state or nation organized by recognized institution. এইখিনি নেসেসারি নহয় কিন্তু এইখিনি থাকিলে ক্যান্ডিডেটে অগ্ৰাধিকাৰ পাব 5 marks maximum even if the candidate possess all the 3 qualification achievements 3 qualification or achievements মানে 5 marks এ দিয়া হ'ব maximum total marks থাকিব 100 science teacher for upper primary schools upper primary school or science teacher or বাবে essential qualification and experience হোৱা higher secondary বা senior secondary or its equivalent ইয়াত মার্কিং বা ওয়েটেজ হ'ব 5% BSc from the UGC recognized university ইয়াতো 5% marks secured বা 2-year diploma in elementary education or bachelor of education ইয়াতো 5 marks ইয়াৰ যিকোনো এটা থাকিলে হ'ব 5 marks লাগিব next Assam TET or central TET upper primary level or 80% marks secured in teachers eligibility test 80% marks থাকিব তাত নেক্সট আহিলে নন এসেনশিয়াল নহয় কিন্তু থাকিলে ইয়াত প্ৰিফাৰেন্স দিয়া হ'ব যেটো এনসিসি সাৰ্টিফিকেট 5 মাৰ্কস ফৰ সি এখিনি একেই হয় আগৰ দৰে নেক্সট আহিলে হিন্দি টিচাৰ ফৰ আপাৰ প্ৰাইমেৰী স্কুলৰ হিন্দি টিচাৰ এলিজিবিলিটি হ'ল হায়াৰ সেকেন্ডাৰী বা সিনিয়ৰ সেকেন্ডাৰী ফৰ ইকুইভ্যালেন্ট ইয়াত 5 মাৰ্কস থাকে গ্ৰেজুৱেট উইথ হিন্দি as one of the subject from the UGC recognized university hindi subject graduation কৰিছে তোমালোকে এপ্লাই কৰিব পাৰিবা 5% marks তাৰ পৰা আহিব next diploma থাকিব লাগিব elementary education বা bachelor of education বা bachelor of elementary education ইয়াতো একে যিকোনো এটাৰ বাবে 5% marks আহিব আৰু Assam TET বা central TET যিকোনো এটা পাছ হ'বই লাগিব আৰু ইয়াত 80% marks থাকিব secured of teachers eligibility test Next, non-essential NCC certificate 5 marks for C certificate of 3 marks. এখিনি একেই হয় 5 marks maximum কিন্তু দিয়া হ'ব 5 marks for participation achievement in recognized sport. এখিনি একেই হয় maximum total mark ইয়াতো 100 থাকিব scale of payment তোমালোকে চোৱা 14000 ৰ পৰা 70000 থাকিব plus grade pay থাকিব other allowances থাকিব Next, candidate having not clear NC status against any qualification will be eligible to apply. Betterment, improvement of marks respect of higher secondary, senior secondary equivalent examination will be considered only in the same subjects. Secondary level or senior secondary level ji hokole betterment dise he betterment or marks to dhora hobo kintu prothom betterment jitu marks paise hetu dhora hobo aru subject wise the There shall be reservation for OBC, MOBC, ST. এখিনি reservation থাকিব এখন হল অনলাইন এপ্লিকেশন ফর্ম নেক্সট প্রাইমারি লেভেলৰ এডভাৰটাইজমেন্টটো চোৱা প্রাইমারি লেভেলৰ বাবে পদ আছে 2900 পদৰ বাবে যদি আবেদন কৰিব খোজা তেতিয়াও তোমালোকে টেট উত্তীৰ্ণ হ'বই লাগিব মানে আসাম টেটেই হওক বা সি টেটেই হওক সমূহৰ বাবেও জেনেৰেলৰ বয়সৰ ঊৰ্ধ্বতম সীমা হল 40 বছৰ আৰু অন্যান্য ক্যাটাগৰীৰ ক্যান্ডিডেটৰ বাবেও বয়সৰ ঊৰ্ধ্ব সীমা আগৰ ইউপি দৰে মানে 42 years ex serviceman এনেকে এখিনি দিয়া আছে তোমালোকে ইয়াত চাই লবা ক্যাটাগৰী অফ পোষ্ট এসিস্ট্যান্ট টিচাৰ ফৰ লোৱাৰ প্ৰাইমেৰী স্কুলৰ বাবে হায়াৰ সেকেন্ডাৰী বা সিনিয়ৰ সেকেন্ডাৰী পাছ হ'বই লাগিব 5% মাৰ্কস ইয়াত আহিব হেতু 2 year ডিপ্লোমা ইন এলিমেন্টাৰী এডুকেশনৰ 2 বছৰীয়া ডিপ্লোমা থাকিব লাগিব তাৰ বাবে আহিব 5% টেট উত্তীৰ্ণ হ'ব লাগিব আসাম টেট হওক বা সি টেট হওক উত্তীৰ্ণ সকলেহে আবেদন কৰিব পাৰিব Maximum total marks ইয়াতো একে 100 পে বেন তোমালকে চোৱা 14000 ৰ পৰা একে 70000 টকা ইউপি আৰু এলপি দুয়োটাৰে পে বেনটো একে হয় আৰু আদাৰ এলাউন্সেস হেখিনি থাকিব যি সকল ক্যান্ডিডেটে ইতিমধ্যে সি টেট বা আসাম টেট উত্তীৰ্ণ হৈ আছে সেই সকল ক্যান্ডিডেটে এই পোষ্ট সমূহৰ বাবে আবেদন কৰিব পাৰিবা আজি ভিডিওটোৰ জৰিয়তে তোমালোকলৈ এইখিনি তথ্য আগবঢ়াইছো যদি তোমালোক উপকৃত হৈছা কমেন্ট কৰি জনাবা আজিলৈ মানে ধন্যবাদ